हेलो एवरीवन मोर चेनेल अन्य नतुन भिडिओ लोक स्वागत जानसो आगर तो भिडिओ अपना नोचा भिडिओ आजिकाली बहुत दिन मूरत दूरण चाहे पहरी थे निकी बार चाहो और इतना ऊल्सो आम मीमैनार आज चुली कटिबले जाऊँ सेलुने लगे दिए कटा आनीम जो जो बार कटिबले तक मैं मूरत मेसिन तो लगे दिले आसलते लगभग नाला मो नजानी तो भय खाले कान्दी कटि निदिले तपते घरते कटिलोहि तार आगर बार आको नापितक दी कटिबले तो आज इतना जाऊँ कटिबले घर कटिले मैं कि है चुलीबी कि मुख देखने बेहद हो जाए खला बमा है तो इतना जाऊँ जो दिए कटा मिली आनूंगे जो निदे आको घर ले कदि कणा कटा मैं उभति लगे तो इतना गई लो कि भाग्य भल इकसन मीमैने खूब धुनिया के पाति दिले कटिबले देवता के एकदम कूस लोले तक मैं तक इनक जी टी देखा मिली थकिल चुले कटा लोराजनो मानने भल आने एक दिगदार नक धुनिया के पाति दिले माजे माजे खाली अक तथा दिले कटिबले अपना देखिसे और खाली एकदम ही चुली कटिसे आम गोटे चार मानु चुली देवतर तो अवस्था ना मोर गा तो गोटे चुली तुली लगे और चुलीकाल कटि दिल तक मैं अकमान मुकि लगे तार पिछते एपलोल्ड आज थानेल फटो देखी तो गम पासे ये आज दुशटकिया मेला आम गई खोजकाढ़ खोज काढ़ जाते मैंने आमार मैंने रास्ता आम घर पर ऊपर अलग दूर आए और मेन रास्ता देखी पे सोमाल ताते ये सब कुर्ती 200-250 तेने कुर्ता ये देखिसे ये सब 200 स्लीवलेस कुर्ती सब 200 और जीव मैं प्लाजो सहित सेट है सभी मैं 400-350 तेने के मैं ललो अपना घर गई पे भल्के देखा ये देखिसे ना आगते जो सिलाई लो कुर्ता अपना पिंधे नजान आम आगे इनके सिलाई लो मैं पीस आनी पे तो सब 200 तरह अपना डिंगी पिंधा ये मैं देखा अपना कुर्ती खी खूब धुनिया आंधु भाग्य बेहद गई खोज काढ़ ना पैसा निशो ना आनक भगत गई तार तो फोनो निया ना मैं बार भाग्य भल फोन लैसी तार पे ये डिंगीत पिंधा ये सेटबिलो सब 200-250 तरह इयरिंग आसे खाली मैं इयरिंग ला ना कारण देखा बेहद लगिल और अपना देखाल तार पे ऊल्क अकमान देखाल तक गलो खोज काढ़ बहुत दूर खोज काढ़ घर तो अपना भल्के देखा खोज काढ़ आज एकदम बहुत दूर खोज काढ़ एकदम एकदिन जो ना एक दिन जो ना मैं हेरी ये कि क्या मूर उत्फाटी से एकदिन जो ना हेरी देखे देखने बेहद लगे इनके न हेरी ये कि क्या एकदिन जो ना बतर इन बेहस बरखुण चरखुणों दी आपर मीमैना मैं आजिकाली गधूल बहुत देर देर के शुएं बेसि देरी हम जब भाला न आज सी शुले सोने गलो तक गई पे देखिसे अपना कत सोमाल ते जो नासी तक मैंने सब हेरी अपना 200 टकिया 250 टकिया 400 टकिया बहुत कमत कमत और आम गमे नपाव जो इन ऊरते मैं मेला बलिए कैसा मेला हुई तो मैं आनिल अपना देखा यू कुर्ता सेट एट कुर्ता और यारगते पेन्ट तो यू सेट और स्लीव मैं हाथ कटा है इतना गरम तो हाथ कटा पिंधे भल लगे न एजर सो टप तो तो हाथ तो एनक कटा मैं मैंने एने 200 रुपीज कुर्ता लैसो हाँ तरस भाई कि 200-200 टकिया लगतक तक एनक हाथ कटा एजरक लै ल यू हाथ तो कटा खाली मोर गाँव अलग फिटिंग लगे अलग गा तो डांगर और तार पेन्ट तो एनेक पेन्ट एनेट तो अपना इनके देखा एने कमते हमें किनबले भल लगे न मैं सब किनबले नासी मूक कैसे तुम्हार खाली बस्तु देखिले हल और डिंगित पिंधा सेटबिल अपना देखिसे न सभी सब 200 टका 800 टका तेनेकवा धुनिया धुनिया आनफुलीब निजे हेरी हेंडमेड करा जब पाए तेनेकवा कानफुलीबाको सब 100 टका 150 टका मुठते 500 টকাৰ ভিতৰত বহুত দিনৰ দিনৰ বস্তু আহিছে আমাৰ ছোৱালী মানুহৰ কাৰণে আৰু মেখেলা চাদৰ আহিছিল মেখেলা চাদৰ নাছালো আৰু এইবিলাককে ললো এজোৰ ললো কালাৰটো এনেকুৱা ব্লু কালাৰ এয়া
আৰু এতিয়া আকৌ গাড়ীতে বহি আছো আমাৰ মেমেনা আৰু দেউতাকে মাছ আনিবলৈ গৈছে তো মই নেদেখালো দেন কিন্তু মই মানে আপোনালোকক যিখনৰ পৰা কিনিছিলোঁ দুখ টকীয়া যিখন আহিছে বজাৰখন মই আপোনালোকক দেখাই দিছোঁ ৰব এইখন সব ডিলাইট ফেয়াৰ বুলি আহিছে হেৰি এইটো কি কয় ছোৱালীজনীৰ নামটো ৰবলৈ মই পাহৰি গৈছোঁ কি পল্লৱী ক্ৰিয়েশ্যন মানে যাৰ যিগৰাকী ছোৱালীয়ে আনিছে তো তাই সব 200 rupees এইবিলাক কৈছোঁৱে আপোনালোকক মই ভিতৰলৈ দেখাব ভালকৈ দেখাব পৰাহেঁতেন ভাল আছিলে আৰু তথাপিতো অথনি যিখন দেখাব পাৰিছোঁ আৰু এইখন আৰু ইমান এইবিলাক কমত আছে কমত আহিছে আমি ধৰক খোজকাঢ়িবলৈ আহিলোঁ কাৰণে দেখিছোঁ তো মানুহে গম পোৱাহেঁতেন মানে পূৰা ভিৰ লাগি থাকিলেহেঁতেন কিন্তু মানে এনেকৈ আহিছে সেইটো কাৰণে ইমান ধৰিব পৰা নাই ন ভিৰ চিৰ নাই মানে সেয়াই হেল্ল' গাইজ আজি হৈ গ'ল নেক্সট ডে তো এতিয়া মই ক'ত আছোঁ দেখিছে গম পাইছে পাকঘৰৰ পৰা কৈছোঁ আৰু আজি আপোনালোকে থাম্বনেইলৰ ফটোখন দেখিতো গম পাইছে যে ৰেচিপিটো কি কি বনাইছোঁ কি বনাইছিলোঁ তো মই আজি বনাই আছোঁ হেৰি মানে আমাৰ ষ্টাইলৰ মুড়ি ঘণ্টা কি কয় নাজানো শুদ্ধকৈ নামটো আমি তেনেকৈ কওঁ আৰু আৰু কি হয় আগতে মানে আমাৰ এই ৰেচিপিটো মানে আমাৰ মায়ে বনায় ঘৰত তাৰপিছত মাক মানে সুধিলে কয় মানে মা কি বনাইছ বুলি সুধোঁ মায়ে কয় মুড়ি ঘণ্টা বুলি কয় কিন্তু খাবলৈ খুব ধুনীয়া হয় সেইটো কাৰণে মই বোলো ৰেচিপিটো আপোনালোকক বোলো আজি মানে দেখুৱাওঁ তো এতিয়া মই এয়া প্ৰথমতে মাছৰ মুড়ি ঘণ্টাৰ কাৰণেতো মাছৰ মুড়িয়ে লাগিব তো এয়া মাছৰ মাছটো ফ্ৰাই কৰি লৈছোঁ তাৰপিছতে এইফালে পিঁয়াজ কাটি থৈছোঁ এইফালে বিলাহী আৰু এইফালে আদা নহৰু জলকীয়া বস্তু সেইকেইটাই আৰু বেলেগ একো নালাগে আৰু মাছৰ পিচ মানে মই ঘৰতহে বনাইছোঁ আপোনালোকক বোলো এনেই মানে থৈ কেনেকৈ বনাইছোঁ সেইটো দেখাইছে একেবাৰে প্ৰপাৰ ৰেচিপিটো এইটো একেবাৰে ভুল মানে কিন্তু আমি মানে এনেকৈ বনাওঁ কাৰণে আপোনালোকক দেখুৱাইছোঁ এনেইতো মুড়ি ঘণ্টাটো বনালে দাইল চাইলো দিয়ে নেকি মই ভালকৈ নাজানো দেই হেৰি এইটো কি কয় এয়া মাছৰ মোৰ কালি মাছ লৈছিলোঁ দেখিছে যে সেই তাৰে মাথা আছিলে আৰু এনেকুৱা তলপেটি মাছ দুপিছো আছিলে সেইটো কাৰণে মই বোলো আজি সেয়াকে বনাওঁ বোলো আপোনালোকক তাকে দেখাম আৰু সেয়া মাছৰ মোৰ দুপিচ ফ্ৰাই কৰি হৈ গ'ল আৰু এইফালে আৰু এইফালে এয়া তলপেটি মাছ দুপিছো আছিলে সেই দুপিচটো তাৰে বোলো ধুই দিম আৰু আৰু এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া এয়া তেলতে তেজপাত দি দিম আৰু এইখিনি দি দিম হৈ যাব আৰু এয়া ইয়াতে গোটেইখিনি পিঁয়াজ আদা নহৰু আৰু বিলাহী কাটি থৈছিলোঁ সেইখিনি গোটেইখিনি নিমখ হালধি অকণমান দি পেলাই গৰমে এনেকৈ ভাজি লৈছে আৰু ইয়াতে এতিয়া অকণমান মিট মচলা চিকেন মচলা জিৰা গুড়ি সদায় মানে যিখিনি মচলা আমি পাওঁ সেইবিলাকে সেয়া মচলা অকণমান দি দিলোঁ আৰু এয়া মচলা দিলে আৰু অকণমানে জালুকৰ গুড়ি দি দিছোঁ আৰু মোৰ সেইদিনাখন তেল কৰিছোঁ এয়া হাত একদম তেল মাছ ফ্ৰাই কৰোঁতে এয়াই দিলোঁ মচলা বেলেগ মচলা আৰু একো নালাগে নিদিবও পাৰে মচলা মই অকণমান স্পাইচি খাই ভাল পাওঁ কাৰণে মচলা অকণমান দি দিছোঁ আৰু এই পিঁয়াজ হেৰিখিনি ফালে অকণমান পানী দি পেলাই সেয়া পিঁয়াজখিনি গলি যোৱা দেখে অকণমান দি মানে ভাজি লৈছোঁ আৰু আৰু ইয়াতে এতিয়া মাছৰ মাথা মাছ দুপিচ মানে দি দিম আৰু চিমিলে কওঁ এতিয়া এইখিনি এই পিঁয়াজখিনিতে দিছে নহয় এতিয়া এইখিনি মাথা আৰু মাছ দুপিচ দি দিলোঁ মই মাছ দুপিচ নাভাঙোঁ কিন্তু সেই ডাঙৰ মাথা পিচ যে সেই পিচ মই একদম পূৰা ভাঙি ছিঙি দিম তাৰমানে আৰু এনেও মুড়ি ঘণ্টততো হেৰিয়ে কৰে ন মাথাবিলাক চব ভাঙি ছিঙি টাইটবিলাকহে দি দিয়েগৈ তো অকণমান দেৰি থাকোঁ থাকি পেলাই এইখিনি ভাঙি দিম আৰু এয়া প্ৰায়ে হৈছে এতিয়া মই ইয়াত কি দিম জানেনে মোৰ আমাৰ মুড়ি ঘণ্টৰ ষ্টাইল এয়া এইখিনি দেখিছেনে ভাত এইখিনি মানে দুপৰীয়া ঠাণ্ডা ভাত আছিলে তো এতিয়া এই ভাতখিনি ইয়াত দি দিম আমি মানে বেলেগ দাইল চাইল নিদিওঁ আৰু সেইটোৱে দি দিম আপোনালোকেও এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন মানে যদি ভাল পায় আৰু খায় খালি জ্বলা চলা দি পেলাই বনাব মানে একদম ইজি হয় খাবলৈ কিন্তু খুব ধুনীয়া হয় মই যেতিয়া প্ৰথম বিয়া হৈ আহিছিলোঁ তেতিয়া মানে প্ৰথমবাৰ মানে এনেকৈ মাছৰ মাথা চাথা ঘৰত আছিলে আৰু তেতিয়া বনাওঁ মেলোঁ এনেকৈ বনাইছোঁ মোক সুধিছে কি বনাইছা মই কৈছোঁ মুড়ি ঘণ্টা বনাম তাৰপিছত চবেই খাই মানে খুব ভাল পাইছিলে দেই আৰু মই বোলো আজিও বোলো এনেকৈয়ে বনাওঁ বোলো
সেইটোৱে মেইন বস্তু, ভাতকেইটা দি দিলে হৈ যাব। ভাতকেইটা দি পেলাই অকণমান দেৰি ভাজি অকণমান শুকাবলৈ দিম আৰু হৈ যাব। এয়া ভাত দি দিলোঁ, বেছি নাই দিয়া, মানুহ তিনিটাহে। এনেকৈ দি এতিয়া অলপ দেৰি ভজাৰ পিছত আৰু হৈ যাব। ধনিয়া চনিয়া দি দিব পাৰে আৰু। এয়া ভাত থাকিলে এইখিনি, বেছি নাই দিয়া, অকণমানেই দিলোঁ। আৰু এইফালে দাইল উঠাই দিলোঁ, দাইলো হৈ গ'ল। আৰু এয়া হৈ গ'ল আমাৰ মুড়ি ঘণ্টা। কেনেকুৱা আপোনালোকে কেনেকুৱা দেখিছে নাজানো, কিন্তু মানে এনেকুৱা লাগে চিকেন থকাতে, মানে চিকেন বিৰিয়ানিটো টাইপৰ হয় দেখিবলৈ। এয়া খাবলৈ কিন্তু খাবলৈ বৰ ধুনীয়া হয়, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে। এইটো খাবলৈ খুব জ্বলা হৈছে, খালি মই মানে নিমখ হৈছেনে চাইছিলোঁ। সেইটো হৈ গ'ল এইফালে। আৰু এইফালে মই বনাইছিলোঁ দাইল, ধোৱা মগু, অমিতা, মচুৰ দাইল অকণমান মিক্স কৰি দিছিলোঁ। এয়া দাইলো হৈ গ'ল। তো ভিডিওটো ইমানতে সামৰোঁ, কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাব। আৰু আজিলা হওঁ তেনেহ'লে, এতিয়া খাব হোৱা নাই বাৰু, মই সোনকালেই বনালোঁ কাৰণ মেইমেইনাক মানে মায়ে ৰাখি আছে যে, বোলো সি লৈ থাকোঁতে মই খানাটো বনাই লওঁ আৰু। তাৰপিছত আৰু জানো কি, ভাজি চাজি যদি খায় বনাম আৰু, যদি নেখায় নবনাওঁ। গৰম উঠিছে, গৰমত বনাই থাকিবলৈও মন নাযায়। তেনে আজিলা আহোঁ, আৰু মোৰ চেনেলটো প্লিজ চাই ভাল পালে ছাবস্ক্ৰাইব কৰি দিব। আজিলা আহোঁ, বাই বাই।